রঞ্জন এটা ডাঙর কথা তোমাক কয় না কি কথা এইবোৰ কথাত লাগি থাকোতে আমাৰ বিজনেসৰ বহুত লোকসান হল কি মানে আমাৰ অফিচৰ বহুত কৰ্মচাৰী অফিচৰি গুছি গৈছে চিন্তা এতিয়া কেৱল ইটোৱে হৈ থকা নাই পেপাৰে টিভি ইমান বেয়াকৈ প্ৰচাৰ হৈছে এইবোৰ গৰিহণে খাবলৈকে তোক মই জন্ম দিছিলোঁ মোৰ ল'ৰা হৈ তই কেনেকৈ ইমান সলনি হ'ব পাৰিলি মই গৈ তাইৰ লগত কথাবিলাক ভালকৈ আলোচনা কৰিলেহে তাইৰ মনৰ সিদ্ধান্তখিনি আমি গম পাম আৰু তাতে তাই ছোৱালী মানুহ কৰোঁ বুলিলে সকলো কামটো তাই কৰিব নোৱাৰিব নহয় আৰু আমি তাই জনাকৈ হওক বা নজনাকৈ হওক তাইক আমি এতিয়া অকলশৰীয়াকৈ এৰি নিদি সহায় কৰিব লাগে গতিকে এতিয়া কওক তাই ক'ত আছে মই এটা কথাই জানো যে মানুহ সদায় স্বাৰ্থপৰো হ'ব লাগে প্ৰয়োজন অনুসৰি সুযোগ সন্ধানী হ'ব লাগে বাছ বাহ আপ টু ডেট নারী ঘরখনের এটা সরু কথা কেনে নিউজ চ্যানেল পালে গেল আহক দাই ময়ও তাইক বহুত কথাই মুখামুখিকৈ সুধিম মই সঁচা অর্থত কোনখিনিত তাইক মানসিক অত্যাচার করল কিয় আমি থানা পর্যন্ত যাবলগীয়া হল থানার কথা তো বেলেগ মলয়া ঘরের পর ছোৱালী এজনী নাইকিয়া হলে মাক দেউতাকে পুলিশের সহায় লওয়াটো স্বাভাবিক এতিয়া সকলো সমাধান হল যেতিয়া আর রঞ্জনের মাক দেউতাকে কথাবোৰ সহজভাবে লৈছে মই ভাবো তুমিও মই এবার কারোবাক বেয়া পালে সহজে আর ভাল পাব নোৱাৰো হয় নাকি তার মানে এইটো তোমার চূড়ান্ত সিদ্ধান্ত তেতিয়া হলে মই এইবিলাকৰ পিছত কিয় লাগি আছো কিন্তু মনত ৰাখিবা তোমাৰ কাৰণে যাতে ল'ৰাজন হেৰুৱাবলগীয়া নহয় আচৰিত হৈছ ন আচৰিত হোৱা নাই কিন্তু আচলতে তই মনৰ মাজতে কিছুমান কথা নিজে নিজে ভাবি আমাৰ পৰা আঁতৰি আছ কিন্তু আমিতো পৰা নাই সেইবাবে খুৰাৰ পৰা এড্ৰেছটো লৈ মই নিজেই তোৰ ওচৰলৈ আহিছোঁ আচলতে কালি কথাবোৰ ভালকৈ আলোচনা কৰা নহ'ল সেইকাৰণে ভাবিলোঁ তোক এবাৰ লগ কৰি কথাবোৰ ভালকৈ পাতি লওঁ মই ইয়াত কিছুদিন অকলশৰে থাকিব খুজিছিলোঁ কিন্তু তই অকলশৰে থকাত একো আপত্তি নাই কিন্তু তোৰ এই যুদ্ধখনত তই নিজকে অকলশৰীয়া বুলি কিয় ভাবি লৈছ তই মোক এটা কথা কচোন তোৰ লগত মই কোনখিনি সময়ত নাই ক সদায় আছিলোঁ আৰু থাকিম সেইকাৰণে মনে নামানি তোৰ ইয়ালৈ গুচি আহিছোঁ হ'ব দে বচোন অঁ আচলতে খুৰীদেৱে তোক এবাৰ ওচৰৰ পৰা লগ পাব খুজিছিল আৰু আহিম বুলি কৈও তোৰ অনুমতি লৈহে তহঁতি কথাবোৰ কিয় বুজি নাপাওঁ সিদ্ধাৰ্থ এইখিনি সময়ত মই সাহসী হ'ব লাগে তহঁতৰ মুখবোৰ দেখি থাকিলে মই সাহসী হ'ব নোৱাৰিম দুৰ্বল হৈ পৰিম তহঁতে যদি মোক দুৰ্বল কৰিব বিচাৰিছ তেতিয়াহ'লে আৰে তই দুৰ্বল হোৱাৰ যুক্তিটো কত আৰু তই দুৰ্বল হ'ব খুজিলেও আমি তোক দুৰ্বল হ'বলৈ নিদিওঁ তোক সাহস দিবলৈ মই সদায় তোৰ লগত আছোঁ আচলতে যিবিলাক সুখ তই জীৱনত পাব লাগিছিল সেইবিলাক তোৰ প্ৰাপ্য আছিলে তই এতিয়া সেইবিলাক উভতাই আনিব লাগিব আৰু তাৰ কাৰণে মই তোক যেনেকৈ পাৰোঁ তেনেকৈ সহায় কৰিবলৈ প্ৰস্তুত আছো যিবিলাক কাম তই অকলে কৰিম বুলি ভাবিছ সেইবিলাক কাম অকলে কৰিব পৰাটো সম্ভৱো নহয় গতিকে তই যদি বিচাৰ মই তোক মোৰ জীৱনটো দি হ'লেও সহায় কৰিম সিদ্ধাৰ্থ চা সমনীয়া বুলি বা খুৰা আৰু খুৰীৰ প্ৰতি থকা আন্তৰিকতাৰ বাবে তহঁতৰ ঘৰখনৰ কাৰণে কৰিবলগীয়া বহুত আছে বুলি ভাবিছোঁ গতিকে তই যদি মোক সেইখিনি সুবিধা কৰি দিয় মোৰ বৰ ভাল লাগিব আৰু মই ভাবোঁ খুৰা আৰু খুৰীয়ে জীৱনত বহুত দুখৰ সময় পাৰ কৰিলে এতিয়া তোৰ যদি অলপ সুখ দেখে তেওঁলোকে মনত বৰ শান্তি পাব আৰু মই তেওঁলোকৰ কথা চিন্তা কৰি আজি তোৰ ওচৰলৈ আহিছোঁ
কাবেরি তই বা উপমান্য দা তহঁতক লগ পাম বুলি ভাবি আছিলো। এতিয়া লগ পালো, ভালেই হ'ল। দুয়োৰে আজিকালি একেলগে অহা যোৱা ন? কাবেৰি এক মিনিট, দুয়োৰ লগতে কথা পাতিব লগা আছে। এজন এজনকৈ পাতো নেকি? তোৰ কথাবোৰ শুনি বৰ ভাল লাগিছে। উন্নতি হোৱা বুলি শুনিলে ভালেই লাগে দেচোন। আমাৰ কোম্পানীৰ কাৰণে তই যিখিনি ত্যাগ কৰিছ সঁচাকৈ ভাল লাগিছে। মানুহৰ পৰা সুযোগ বুজি নিজৰ স্বাৰ্থ আদায় কৰিব লাগে, সেইটো বৰ সুন্দৰকৈ জনা হয় বুলি। তোৰ কথাবোৰ এতিয়াহে ওলাইছে। বিজনেছত তোৰ আৰু উন্নতি হ'ব। আমাৰ শুভেচ্ছা আৰু মামা মামীৰ আশীৰ্বাদ সদায় তোৰ লগত থাকিব। কাবেৰী, বৰ কম সময়ত তই বৰ ৰাইজ কৰিলি। তোৰ আৰু উন্নতি হওক, কাৰণ যিবোৰ মানুহে আবেগ কণ্ট্ৰল কৰিব পাৰে, নিজৰ সম্পৰ্কৰ মানুহৰ লগত বিশ্বাসঘাতকতা কৰিব পাৰে, তেওঁলোকৰ উন্নতি নিশ্চিত। অভাৱতহে মামা মামী আৰু ভণ্টিক লাগে, এতিয়াতো সেইবোৰৰ প্ৰয়োজন নাই। কাবেৰী, তই মোক এইবোৰ কিয় কৈছ? কাৰণ তোৰ প্ৰকৃত পৰিচয়টো মই গম পালোঁ। তই নিজকে সোধ, তই কাক কেতিয়া বিশ্বাসঘাতকতা কৰিছ? আজি গুণগুণ আৰু পলাশৰ মাজত সেই অবৈধ সম্পৰ্কটোত কোনবিলাক মানুহে সাৰ পানী যোগাইছিল আমি সেইবিলাক মানুহকো বিচাৰি উলিয়াব লাগিব। আৰু তোৰ প্ৰধান উদ্দেশ্য কিন্তু মৃত্যিক ভিন্ন ঘৰখন নহয়, তোৰ প্ৰধান লক্ষ্য হৈছে পলাশ। কাৰণ পলাশক যদি আমি লগ পাওঁ বহুত প্ৰশ্নৰ উত্তৰ একেলগে পাম। আৰু পলাশক তই গুৱাহাটীত লগ পাবি, গতিকে তই এতিয়া গুৱাহাটীলৈ যাব লাগিব। তুমি যদি সুখত থাকা, শান্তিত থাকা, তাতকৈ আৰু মোক একো নালাগে। তোমাৰ মনত আছেনে এদিন এই কোম্পানীটোতে চাকৰি কৰি পেলাই মই মোৰ সংসাৰ আগবঢ়াইছিলোঁ? এনেকৈ চাকৰিটো এৰি দিবলৈ মোৰ মনে নকয়। কাবেৰী, তই মোক এইবোৰ কিয় কৈছ? কাৰণ তোৰ প্ৰকৃত পৰিচয়টো মই গম পালোঁ। তই নিজকে সোধ, তই কাক কেতিয়া বিশ্বাসঘাতকতা কৰিছ? ভগৱান যদি আছে ইয়াৰ ফল তই পাবি। নিজেতো আঁতৰি গলিয়ে, লগতে সকলোকে লৈ গলি। মানুহ তোৰ নিচিনাই হ'ব লাগে। আৰু তুমি তুমি বোলে গুৱাহাটীলৈ যোৱা? বাহ, বেষ্ট ফ্ৰেণ্ড বুলি কিমান পৰামৰ্শ দিছিলা মনত আছে? বেষ্ট ফ্ৰেণ্ডৰ আচল স্বৰূপটো এতিয়াহে ওলাইছে। অহাৰ আগতে আমাৰ ঘৰত কি কৈছিলা মনত আছেনে? এতিয়া তুমি তোমাৰ লাইফৰ কথা ভাবিব লাগে, ঠিকেই? এতিয়াতো নিজৰ কথা নাভাবিলে নহ'ব। আমাৰ কোম্পানীত থাকি পাবানো কি? সকলোতো হেকেই হ'ল। আচলতে বিপদে আপদেহে মানুহবোৰক চিনি পোৱা যায়। তোমাৰ কথা কি ক'ম, তুমি মাত্ৰ আমাৰ ঘৰখনৰ লগত দুদিনৰ চিনাকি। কিন্তু নিজৰ ভাগিনীয়েকে যেতিয়া নিজৰ মোমায়েকৰ ঘৰখন হেক কৰিম বুলি উঠি পৰি লাগে, আন মানুহনো কি? আজিৰ এই ঘটনাটোৰ পৰা এটা কথা শিকিলোঁ, যাতে নিজৰ বাহিৰে আন মানুহক বিশ্বাসত ল'ব নালাগে। কাৰণ আন মানুহে বিশ্বাসঘাতকতা কৰিলে যিমান দুখ লাগে, নিজৰ মানুহে বিশ্বাসঘাতকতা কৰিলে তাতকৈ বেছি দুখ লাগে। আৰু বন্ধুত্বৰ শব্দৰ অৰ্থ বুজি নোপোৱা মানুহে বন্ধুত্বৰ ভিতাহি মাৰিব নালাগে। কাবেৰীৰ খং কথাটো স্বাভাৱিক কথা। মোৰ এটা কথাত চিন্তা হৈছে, কাবেৰীয়ে ভবাৰ দৰে যদি কথাবোৰ মামীও ভাবিছে তেতিয়াহ'লে মোৰ কাৰণে অলপ প্ৰব্লেম হ'ব। এনিৱেজ বোলা। এইবোৰ কথা শুনি মোৰটোহে বেয়া হ'ল। চা সিদ্ধাৰ্থ, তোৰ কথাবোৰ মই ঠিকেই বুজি পাইছোঁ, কিন্তু মোৰ লগত এনেকৈ ব্যস্ত হৈ থাকিলে তোৰ সময়বোৰ এনেই নষ্ট হ'ব। মই যিবোৰ প্ৰশ্নৰ উত্তৰ বিচাৰি আছোঁ সেইবোৰ প্ৰশ্নৰ উত্তৰ কি হ'ব মই নিজেই একো নাজানো। হ'ব, তই এতিয়া সেইবোৰ কথা চিন্তা কৰি থাকিব নালাগে। সকলো কথা ভাবি গুণিয়েই মই তোৰ ওচৰলৈ আহিছোঁ। এতিয়াৰ পৰা তোৰ জীৱনত যিবিলাক মানুহে অন্যায় কৰিছিলে সেইবিলাক মানুহক তই বিচাৰি উলিয়াব লাগিব। আৰু এইবোৰ সৰু কথা নহয়,
আৰু তেনেকুৱা বহুত প্ৰশ্নৰ উত্তৰ তই বিচাৰি উলিয়াব লাগিব। আৰু তোৰ এই দুখবিলাকৰ কাৰণে তই মৃত্যুক ভিন্দুক বা তেওঁলোকৰ ঘৰখনৰ মানুহখিনিক তই দুখ দি থাকিলে নহ'ব। তই এটা কথাই চিন্তা কৰ যে তোক তেওঁলোকে কিয় বেয়া পায় আৰু তই কিয় ৰুণজুনৰ পৰিৱৰ্তে গুণগুণৰ নাম লৈ বিয়াত বহিব লগা হ'ল, কিয় তই নিজকে ফাঁকি দিব লগা হ'ল। আৰু যিজনী গুণক তই ইমান মৰম কৰিছিলি, ইমান ভাল পাইছিলি, কিয় তাই তোৰ বিশ্বাসক হত্যা কৰিব লগা হ'ল। আৰু পলাশ, তই তাক ইমান ভাল পোৱাৰ পাছত তোৰ লগত তেনেকুৱা এটা কাম কৰিবলৈ সি অলপো কুণ্ঠাবোধ নকৰিলেনে? আৰু ইমান ডাঙৰ ভুল এটা কৰাৰ পাছত তোৰ এটা খবৰ নল'লে কিয়? যে তই ক'ত আছ, কেনেকৈ আছ, কি কৰিছ, নে সিও পৰিস্থিতিত পৰি তেনেকুৱা এটা কাম কৰিবলৈ বাধ্য হ'ল? এই সকলোবিলাক প্ৰশ্নৰ উত্তৰ তই বিচাৰি উলিয়াব লাগিব। ঠিকেই, এই সকলোবোৰ প্ৰশ্নৰ উত্তৰ মই এতিয়া বিচাৰিব লাগিব আৰু নিজকে প্ৰতিষ্ঠা কৰিব লাগিব। অকল সেইটোৱে নহয়, আজি গুণগুণ আৰু পলাশৰ মাজত সেই অবৈধ সম্পৰ্কটোত কোনবিলাক মানুহে সাৰ পানী যোগাইছিল আমি সেইবিলাক মানুহকো বিচাৰি উলিয়াব লাগিব। আৰু তোৰ প্ৰধান উদ্দেশ্য কিন্তু মৃত্যুক ভিন্দ ঘৰখন নহয়, তোৰ প্ৰধান লক্ষ্য হৈছে পলাশ। কাৰণ পলাশক যদি আমি লগ পাওঁ বহুত প্ৰশ্নৰ উত্তৰ একেলগে পাম। আৰু পলাশক তই গুৱাহাটীত লগ পাবি, গতিকে তই এতিয়া গুৱাহাটীলৈ যাব লাগিব। যাম, মই গুৱাহাটী যাম, পলাশক বিচাৰি উলিয়াম আৰু লগ পালে মোৰ আটাইবোৰ প্ৰশ্নৰ মই উত্তৰ বিচাৰিম। কিয় কৰিলে সি মোৰ লগত এনেকুৱা? আজি তাৰ কাৰণেতো মোৰ এই অৱস্থা। আৰু গুণগুণকো লগ পালে মই সুধিম, তাইক কি মই কম মৰম কৰিছিলোঁ নেকি যে তাই মোক এনেকুৱা এটা বিপদত পেলাই থৈ যাবলৈ তাইৰ কোন মানুহ বেয়া নালাগিল। হ'ব বাৰু, তই এতিয়া দুখ নকৰিবি, চা তোক এইবিলাক কাম কৰাত মই সহায় কৰিম। হেল্ল' হেল্ল' অ পল্লৱ, শুনা পাইছা এতিয়া? আচ্ছা, মানে নেটৱৰ্কটো অলপ ডিষ্টাৰ্ব দি আছে। অ এতিয়া শুনিছোঁ। মই তোমালৈ এটা বিশেষ কাৰণতহে ফোন কৰিছোঁ, তুমি কামটো এৰা কথাটো মই জানিব বিচাৰিছোঁ। মানে মৃত্যুক, অফিচৰ কামবোৰৰ দায়িত্ব মই ভালকৈ পালন কৰিব পৰা নাই। সঁচা অৰ্থত ক'বলৈ গ'লে এই কামটোৰ বাবে মই হয়তো যোগ্য নহয়। কি কৈছা তুমি পল্লৱ? সঁচা কথা কৈছোঁ, কামটোৰ দায়িত্ব তুমি বেলেগক দিয়া। বন্ধুত্বৰ খাতিৰত ইমান দিনে মই এই দায়িত্ব পালন কৰিলোঁ, কথাবোৰ তুমি যুক্তিৰে ভাবি চোৱা। ইমান ডাঙৰ কোম্পানী এটা মোৰ কাৰণে যদি মই বুজি পাইছোঁ, তুমি অকলে কামবোৰ চম্ভালিব পৰা নাই, মই তোমাক কামত সহায় কৰা মানুহ দি আছোঁ, তুমি এতিয়া কামটো এৰাৰ কথাটো চিন্তা কৰিব নালাগে। আৰু কেইদিনমান কৰাচোন ভালকৈ। কিন্তু মই কৈছোঁ নহয়, মই সকলোবোৰ ঠিক কৰি আছোঁ, তুমি মাত্ৰ কেইদিনমান ধৈৰ্য সহকাৰে কামটো কৰা, ঠিক আছে? ঠিক আছে, হ'ব, এতিয়া ৰাখিছোঁ। কি ক'লে? তুমি মোক যেনেকৈ কৈছা মই কথাবোৰ তেনেকেই কৈছোঁ, তুমিতো কথাবোৰ শুনিয়ে আছা। গম পাইছোঁ, তেওঁ কি ক'লে সেইটো কোৱা। কিনো ক'ব আৰু, সেই একেবোৰে কথা। এই কোম্পানীটোৰ মালিকজন মোৰ বন্ধু বা সমবয়সীয়া হোৱাৰ কাৰণে তেওঁ মোক ভাল পায়, সেইকাৰণেতো ডাইৰেক্ট মেনেজাৰ পোষ্টটো দি দিলে। তেওঁ কৈছে প্ৰয়োজন হ'লে মোক সহায় কৰিবলৈ আন এজন এমপ্লয়ি এপইণ্ট কৰিব, কিন্তু তথাপিও মোক এৰিব খোজা নাই। আৰে, তুমি যদি থাকিব নোখোজা তেওঁ আকৌ কিয় মিছাতে জোৰ কৰি আছে? গুণগুণ, মই কথা এটা ভাবিছোঁ, এইবোৰ কথা কাজিয়া তৰ্কৰে আলোচনা কৰা কথা নহয়, সুস্থ মগজেৰে আলোচনা কৰিব লাগে। চোৱা গুণগুণ, আমাৰ মেইন টাৰ্গেট কি? আমি পৰনিৰ্ভৰশীল নহৈ সুখ শান্তিৰে জীৱন পাৰ কৰিব লাগে। এতিয়া মই যেনেকৈ আছোঁ আমাৰতো একো প্ৰব্লেম হোৱা নাই, গতিকে মই এনেই ডলাৰ বগৰীৰ নিচিনাকৈ ইফালৰ পৰা সিফাল ইটো সিটো কামত কিয় বাগৰি ফুৰোঁ? চাবলৈ গ'লে উপমান্য আৰু এই কোম্পানীৰ বছ মোৰ ভাল বন্ধু, কামটো এতিয়াই এৰি দিম বুলিতো কোনো কথা নাই। ইচ্ছা গ'লে মই উপমান্যৰ কোম্পানীত পিছত কিয় জইন কৰিব পাৰোঁ? এতিয়া এই দৰমহাটো দিয়ে আমি যেতিয়া ভালকৈ চলি আছোঁ আৰু কেইদিনমান চলোঁ। কিন্তু উপমান্যই যদি আকৌ বেয়া পায়? উপমান্যক মই জানো তেওঁ অন্ততঃ মোক বেয়া নাপায়। এতিয়া কেইদিনমান সেইটো চাকৰিয়ে কৰি থাকোঁ দিয়া, পাছত দৰকাৰ হ'লে যাম। হয় নেকি? আৰু কি জানা, এইবোৰ আনতকৈও তোমাৰ আৰু মোৰ সন্তুষ্টিৰ কথা। আমি যদি ইচ্ছা কৰোঁ কম টকাটো শান্তিত থাকিব পাৰোঁ, আৰু বেছি দৰমহা পালেও অশান্তি হ'ব পাৰে। সেইটোতো হয়। কি জানা, তুমি যদি সুখত থাকা, শান্তিত থাকা, তাতকৈ আৰু মোক একো নালাগে। তোমাৰ মনত আছেনে
এদিন এই কোম্পানীটোতে চাকৰি কৰি পেলাই মই মোৰ সংসাৰ আগবঢ়াইছিলোঁ। এনেকৈ চাকৰিটো এৰি দিবলৈ মোৰ মনে নকয়। তুমি যিটো ভাল দেখা তাকেই কৰা। মই আকৌ তোমাৰ মোৰ ফিউচাৰৰ কথা ভাবিহে কথাবোৰ কৈছিলোঁ। মইতো তাকেই ভাবিছোঁ। আমাৰ দুটাৰ চিন্তাৰ মূল উৎস একেই, মাত্ৰ ৱে দুটা বেলেগ বেলেগ। সেইকাৰণে তো ভুল বুজাবুজি হয়। ঠিক আছে দিয়া, এইটো কামকে কৰি থাকা। মাৰৰ লগত সকলো কথাই আলোচনা কৰিলোঁ, একো ফল নধৰিল। মইতো ভালকৈ জানিছিলোঁ দেউতা, মাৰ লগত কথা পাতি একো লাভ নহয়। এটা কাম কৰ। কি কাম? তই ৰঞ্জনক লৈ গুৱাহাটীত থাকিলে কেনে হয়? গুৱাহাটীত এতিয়া তাইৰ এটাই উদ্দেশ্য, তাইৰ জীৱনটো ধ্বংস কৰিব খোজা সেই মানুহখিনিক তাই লগ পোৱা। কোন মানুহনো? কোন মানুহ মই নাজানো খুৰি দিওঁ, কিন্তু সেইবিলাক মানুহে আনৰ জীৱন ধ্বংস কৰি গুৱাহাটীত এটা বিলাসী জীৱন পাৰ কৰিছে। সেই মানুহখিনিক তাই লগ পাবই লাগিব। মৃত্তিক! অঁ দেউতা। তোৰ কোঠালৈ তেনেকৈ অহা নহয়, এটা বিশেষ কাৰণতহে আহিলোঁ। দুৱাৰখন মাৰি দে, গৈ যা। বহচোন। কোৱা, কি কথা? মাৰৰ লগত সকলো কথাই আলোচনা কৰিলোঁ, একো ফল নধৰিল। মইতো ভালকৈ জানিছিলোঁ দেউতা, মাৰ লগত কথা পাতি একো লাভ নহয়। এটা কাম কৰ। কি কাম? তই ৰঞ্জনক লৈ গুৱাহাটীত থাকিলে কেনে হয়? গুৱাহাটীত মই ভাবিছোঁহে, তই আৰু ৰঞ্জন গুৱাহাটীত একেলগে থাকি গুৱাহাটীৰ অফিচটোৰ দায়িত্ব ল, মই ইয়াত থাকিম। আচ্ছা, অথনি যে কৈছিলি পল্লৱ নামৰ ল'ৰাটোৱে কাম এৰিব খুজিছে বুলি? হয় দেউতা। তেতিয়াহ'লে তই আৰু ৰঞ্জনে গুৱাহাটীৰ অফিচৰ দায়িত্ব ল'ব লাগিব। ঠিকেই, তুমি ঠিক কথাই কৈছা দেউতা, মই ৰঞ্জনৰ লগত কথাখিনি পাতিম। কিন্তু দেউতা, এতিয়া ৰঞ্জন গুৱাহাটীত অকলে থাকক। অকলে পাৰিব? এতিয়া মোৰ ৰঞ্জনৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে। কিন্তু মই কৈছিলোঁ দেউতা, তোমাৰ কথাখিনিৰ অৰ্থ মই বুজি পাইছোঁ। তুমি ভাবি চিন্তিয়া কথাখিনি কৈছা। আমি যিদৰে আমাৰ ঘৰখন বচাব লাগে, সেই একেদৰে আমাৰ বিজনেছটোও বচাব লাগে, আৰু বিজনেছটো বচাব লাগিব আমি আমাৰ ঘৰৰ মানুহখিনিয়ে। কিন্তু ৰঞ্জনে গুৱাহাটীত অকলে? দেউতা, ময়ো গুৱাহাটীলৈ যাব পাৰোঁ, কিন্তু মই নাযাওঁ। কাৰণ মই এতিয়া ৰঞ্জনৰ লগত গুৱাহাটীত বেলেগকৈ থাকিলে মাৰ চকুত বহুত বেছি স্বাৰ্থপৰ হৈ পৰিম। মায়ে যদি এতিয়া মোক তিলমানো বিশ্বাস কৰে, তেতিয়া আৰু অলপো বিশ্বাস নকৰা হ'ব। মোৰ মতে দেউতা, এতিয়া আমি কিছুমান ৰিস্ক ল'বই লাগিব। ৰঞ্জনকো মই কথাখিনি বুজাবলৈ চেষ্টা কৰিম। আৰু এটা কথা দেউতা, আমিতো ঘৰলৈ মাজে সময়ে আহিয়ে থাকিম, আৰু বিপদে আপদে ৰঞ্জনক পল্লৱেও সহায় কৰিব পাৰিব। চাবি, ৰঞ্জনে যাতে কথাবোৰ ভুলকৈ নুবুজে। হ'ব দেউতা, মই ৰঞ্জনক সকলোবোৰ কথা ভালকৈ বুজাম। এতিয়া আনৰ ওপৰত বিশ্বাস কৰি লাভ নাই, আৰু ৰঞ্জনে যদি আমাৰ বিজনেছত সহায় কৰিব পাৰে আমাৰ কাৰণে বহুতেই ভাল। তই ৰুণৰ লগত ভালকৈ কথাবোৰ পাতিছিলি নে? কি ক'লেনো তাই? তাই সদায় তেনেকৈ থাকিব নে আন কিবা সিদ্ধান্ত লৈছে? মই তাইৰ লগত সকলো কথাই ভালকৈ আলোচনা কৰিলোঁ। তাইৰ লগত কথা পাতি মোৰ এনেকুৱা লাগিলে, মেট্ৰিক ভিন্দ ঘৰখনলৈ যোৱাৰ মানসিকতা তাইৰ আৰু নাই, আৰু সেইখন ঘৰলৈ গৈনো তাই কি পাব? কেৱল কষ্টহে পাব। তাতে সেইখন ঘৰৰ মানুহখিনিয়েও তাই উভতি যোৱাটো বিচৰা নাই। তাৰমানে তাই সেই ঘৰটোতে সদায় থাকিব? নাই, নাথাকে। তাইতো এতিয়া গুৱাহাটীলৈ যাব। গুৱাহাটীলৈ? অঁ, কিয়নো? সেইবোৰ বহুত কথা ঘূৰি দিওঁ। প্ৰথমতে তাই নিজে চলিব পৰাকৈ গুৱাহাটীত এটা জব কৰিব, আৰু আন কিছুমান কামো কৰিব। কিন্তু কি কাম, কি কথা, মই একো নাজানো। এতিয়া তাইৰ এটাই উদ্দেশ্য, তাইৰ জীৱনটো ধ্বংস কৰিব খোজা সেই মানুহখিনিক তাই লগ পোৱা। কোন মানুহনো? কোন মানুহ মই নাজানো খুৰি দিওঁ, কিন্তু সেইবিলাক মানুহে আনৰ জীৱন ধ্বংস কৰি গুৱাহাটীত এটা বিলাসী জীৱন পাৰ কৰিছে। সেই মানুহখিনিক তাই লগ পাবই লাগিব। দেউতাক ক'ব যে দেউতাই এইখিনি সময়ত উচিত সিদ্ধান্ত লৈছে। ৰঞ্জন, ময়ো তাকেই ভাবিছোঁ, এইখিনি সময়ত গুৱাহাটী যোৱাটো বৰ প্ৰয়োজন। উৰহীৰ ওৰ ওলাইছে, তাৰমানে এইবোৰ কথা মইনাও জানে? বাহ, ইমান নাটক! কাবেৰী, তই বাইদেউ
চব তই সকলো জানিও মনে মনে আছ। সেইখিনিতে মোৰ ভুল হৈ গ'ল মা। এতিয়া পলাশ ক'ত আছে? বাহিৰতে আছে, আহিবলৈ বেয়া পাইছে। যা ভিতৰলৈ নিদিয়া, বাহিৰত তেনেকৈ ৰৈ থাকিব নালাগে। অৰ্ধাংগিনী।